নিশ্চয়কৈ আপোনাৰ জৰিয়তে সমূহ অসমবাসী ৰাইজক ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ আৰু সমান্তৰালভাৱে যিহেতু আজি ইংৰাজী 2024 বৰ্ষৰ প্ৰথমটো পুৱা আৰু প্ৰথমটো পুৱাৰ দিনাই আমি দেখিবলৈ পাইছোঁ যে বিভিন্নজনে আজি পুৱাৰ ভাগতেই তেওঁলোকৰ দৈনিক পঞ্জী সেই দিন দৈনিক আচলতে তেওঁলোকৰ কাম কাজ ধৰ্মীয় অনুষ্ঠানৰ পৰা আৰম্ভ কৰিছে নেদেখাজনৰ চৰণত এগছি বন্তি জ্বলাই সেৱা ধৰি তেওঁলোকৰ যি আচলতে বছৰেকীয়া পৰিকল্পনা তেওঁলোকৰ যি চিন্তাধাৰা সেই চিন্তাধাৰাবিলাক যেন আৰম্ভ কৰিছে মই যদি এই মুহূৰ্তত দেখুৱাওঁ ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰৰ পৰিৱেশ দেখুৱাম যোৰহাটৰ ইতিমধ্যে পুৱাৰ ভাগৰ পৰাই এই ঢেকীয়াখোৱা বৰনামঘৰত যথেষ্ট লোকৰ সমাগম ঘটিছে বিভিন্ন প্ৰান্তৰ পৰা বিভিন্নজন আহিছে আহি ইয়াতে চাকি বন্তি শৰাই নৈবদ্য আগবঢ়াই নেদেখাজনৰ চৰণত সেৱা ধৰিছে আৰু আগন্তুক বছৰটো যাতে কুশলে যায় পৰিয়ালৰ কুশল কামনা বা নিজৰ সমাজখনৰ কুশল কামনা কৰি সকলোৱে ইয়াতে সেৱা ধৰা পৰিলক্ষিত হৈছে আৰু মই ভিতৰৰ কিছু পৰিৱেশ দেখুৱাইছোঁ এয়া হৈছে ঢেকীয়াখোৱা বৰনামঘৰৰ পৰিৱেশ ইয়াতে বিভিন্নজনে আঁঠুলোৱা পৰিলক্ষিত হৈছে সকলোৱে সেৱা ধৰিছে কেৱল মাত্ৰ বছৰটো অহা নতুন বছৰটো আশা প্ৰত্যাশাৰে ভৰা বছৰটো তেওঁলোকৰ কাৰণে কুশল হয় তেওঁলোকৰ যিসমূহ আচলতে আশা ভৰসা সেই আশা ভৰসাবিলাক যাতে তেওঁলোকৰ পূৰণ হয় এনে মনোকামনা লৈ তেওঁলোকে সকলোৱে আহি ইয়াতে সেৱা ধৰা পৰিলক্ষিত হৈছে মই বিভিন্নজনৰ লগত কথা পাতিম তেখেতসকলে আচলতে আজি ইংৰাজী নৱবৰ্ষ কেনেধৰণে আৰম্ভ কৰিব বা এই কথাখিনি অকণমান পাতিম যিহেতু আমি যদি গোটেই পৰিৱেশটোৱে মই দেখুৱাবলৈ মোৰ সতীৰ্থই চেষ্টা কৰিছে যে সকলোৱে ইয়াতে আহি কেনেধৰণে আচলতে আজি পুৱাৰ ভাগৰ পৰাই নামঘৰত ভিৰ কৰা পৰিলক্ষিত হৈছে আমি এই পৰিৱেশটো দেখুৱাইছোঁ মই অকণমান বিভিন্নজন আছে মই অকণমান বাইদেউ আপুনি ক'ৰ পৰা আহিছে প্ৰথমতে ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ ক'ৰ পৰা অহা হৈছে আজি বছৰৰ যিহেতু পহিলা দিন নামঘৰতে আৰম্ভ হৈছে নেকি হয় নামঘৰতে আৰম্ভ কৰিছে থাকি গৈ জ্বলালোহি বছৰৰ প্ৰথম দিনটো ভাল লাগে ভাল লাগে মনটো গোটেই বছৰটোৰ কাৰণে সকলোৱে যে ভাল হওক সেয়া প্ৰাৰ্থনা কৰিলোহি হয় নিশ্চয়কৈ আকৌ আপোনাক ধন্যবাদ জনাইছোঁ মই অকণমান নামঘৰৰ যিসকল বিষয়ববীয়া মই তেওঁলোকৰো কিছু ভাষ্য ল'ব লাগিব যিহেতু পহিলা বছৰৰ পহিলা দিনটোত ঢেকীয়াখোৱা বৰনামঘৰৰ পৰা কেৱল মাত্ৰ বিভিন্ন কেৱল নামঘৰলৈ অহা ভকত বৈষ্ণৱকেই নহয় যে বিভিন্নজনলৈ ইয়াৰ পৰা তেওঁলোকে যি আচলতে গুৰুজনাই জ্বলাই যোৱা বন্তি সেই বন্তি গছিত তেওঁলোকে তেল অৰ্পণ কৰি তেওঁলোকে সেৱা ধৰে যে সকলোৰে কুশল কামনা কৰে মই পৰিচালনা সমিতিৰ সভাপতি আছে নতুন বছৰৰ শুভেচ্ছা জনাইছোঁ কেনেকুৱা আজি পুৱাৰে পৰা যথেষ্ট লোকৰ সমাগম ঘটিছে আৰু আপোনাৰ হবেও আজি দেখিছোঁ বিভিন্নজনক আশীৰ্বাদ প্ৰদান কৰা হৈছে নামঘৰৰ আচলতে অক্ষয় বন্তিৰ তৰফৰ পৰা জয় জয়তে সদৌ অসমবাসী ভাৰতবাসী ভাৰতৰ বাহিৰত থকা যিসকল প্ৰবাসী বা বিশ্ববাসী আমি পুৱাই আজি 2024 পহিলা প্ৰথম দিনতেই আমি মহাপুৰুষজনাই জ্বলাইছোঁ যোৱা যি অক্ষয় বন্তি সেই বন্তিৰ তৰফৰ পৰা সকলো কুশল মঙলে থাকিবলৈ আমি আশীৰ্বাদ প্ৰদান কৰিলোঁ আমাৰ দেশ জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে একতাৰ দোলাই বান্ধ খাই থকা দেশ সেই আমি সকলোজনকে আহ্বান জনালোঁ সকলোৱে আধ্যাত্মিক দিশ ৰক্ষা কৰি মহাপুৰুষজনৰ যি কলা কৃষ্টি সংস্কৃতি জীয়াই ৰাখি এই আমাৰ এই দেশখন বিশ্বৰ দৰবাৰত চিনাকি কৰি দিব লাগে সেয়ে সকলোজন লাগে অহা নহা সকলোজন লাগে আমি এই গুৰুজনৰ অক্ষয় বন্তি তৰফৰ পৰা আশীৰ্বাদ প্ৰদান কৰিলোঁ ধন্যবাদ ধন্যবাদ জনাইছোঁ অত্যন্ত গুৰুত্বপূৰ্ণকেই বিভিন্নজন আহিছে আহি কিন্তু আজি এই যি আচলতে অন্যতম আচলতে উজনি অসমৰ অন্যতম ধৰ্মীয় পীঠস্থান ঢেকীয়াখোৱা বৰনামঘৰ ঢেকীয়াখোৱা বৰনামঘৰত ভিৰ কৰিছে আৰু পহিলা দিনটো নামঘৰৰ মজিয়াৰ পৰাই নামঘৰৰ পবিত্ৰ নামঘৰৰ মজিয়াৰ পৰাই আৰম্ভ কৰা পৰিলক্ষিত হৈছে আৰু সকলোৱে এটা কথাই কৈছে যে নিজৰ লগতে পৰিয়ালৰ মংগল হওক আৰু নেদেখাজনে সকলোকে কৃপা কৰক আৰু অনাগত বছৰটো ভালে কুশলে যাওক বুলি সকলোৱে কিন্তু Thank you.